আৰু এই মুহূৰ্তত কুকৰাচৰলৈ লৈ যাব বিচাৰিছো পোনপটীয়াভাৱে। কুকৰাচৰত নিৰ্বাচনৰ দিন ঘোষণাৰ পিছতে কেনে ধৰণৰ প্ৰতিক্ৰিয়া হয় সেই সন্দৰ্ভত বিতংভাৱে জানিবৰ বাবে আমাৰ সতীৰ্থ সাংবাদিক ঋণয় বসুমতাৰী আছে। ঋণয় বসুমতাৰী, মই আপোনাৰ কাষলৈ গৈছো, কেনে ধৰণৰ প্ৰতিক্ৰিয়া কুকৰাচৰৰ পৰা জানিবৰ কাৰণে চেষ্টা কৰিম যে আজি ইলেকচন কমিশনাৰে ডিক্লেয়াৰ কৰা হৈছে আমাৰ কুকৰাচৰ তাৰ পেছৰ পৰিছে ইয়াৰ বিষয়ে ছাৰৰ পৰা আমি জানিবৰ কাৰণে চেষ্টা কৰিম। আমি দেখিবলৈ পাইছোঁ ছাৰ কি ক'ব, তাৰ পেছৰ আমাৰ কুকৰাচৰ ডুবৰী আৰু বৰপেটা পৰিছে, কি ক'ব? মই এতিয়ালৈকে ব্যস্ততাত থাকি পেলাই ইলেকচন কমিশ্যনৰ নটিফিকেশ্যনটো চাব পৰা নাই। থাৰ্ড পেছৰ হৈছে মানে কয় তাৰিখত হ'ল মই একো ক'ব নাজানো। ইলেকচন ইলেকচন কমিশ্যনৰ ডিচিশ্যন মতে হ'ব, কিন্তু আমি বি পি এফ দল হিচাপে বি টি চি বাকীয়ে সেই ইলেকচনত ফেচ কৰিবৰ কাৰণে এতিয়া সাজু হৈছে। সেইটোৱে মই একদম 100% সাজু। বি পি এফ দলে জিকিব, আগত হওক বা পিছত হওক বি পি এফ দলে জিকিব। আৰু ৰাইজে ৰখি আছে যে কেতিয়া ইলেকচনটো হয়, বি পি এফ দলক ভোট দিবৰ কাৰণে সকলোৱে ৰখি আছে। আমি সদায় ফ্ৰী এণ্ড ফেয়াৰ হোৱাটো বিচাৰোঁ। মানুহবিলাকে কৈ আছে যে যিটো এ বি এম, সেই এ বি এমৰ ওপৰত দেশবাসীয়ে ডাউট কৰাটো আমিও একে মানে চিন্তা কৰি থাকোঁ, কিন্তু দেশে যেতিয়া সিদ্ধান্ত লৈছে যে এ বি এমৰ দ্বাৰাই হ'ব, আমি আশা কৰোঁ চৰকাৰে ভালকৈ ইলেকচন কমিশ্যনে ফ্ৰী এণ্ড ফেয়াৰ মানে ভালকৈ কোনো গণ্ডগোল নোহোৱাকৈ কোনো দুই নম্বৰী নকৰাকৈ যে ইলেকচনটো কৰিব বুলি আমি আশা কৰিছোঁ। ভোটাৰ হিচাপে অলপ কমি গৈছে, আগত 16 লাখৰ বেছি আছিলে, এইবাৰ মানে টোটেল 17 লাখমান হ'ব লাগিছিল, কিন্তু আহিছে 14,70,200 চামথিং ভোটাৰ হিচাপে অলপ কমিছে। তামোলপুৰ সমষ্টিটো দৰং ওদালগুৰিৰ লগত দিছে। যিয়ে নহওক, ইয়াত আমিয়ে বি পি এফ দলেই আউট অফ 14 লাখ মানে 8 লাখ ভোট পোৱাৰ আমি আশা কৰিছোঁ। ধন্যবাদ জনাইছো ঋণয় বসুমতাৰী। সেয়া আছিল কুকৰাচৰত এগৰাকী প্ৰাৰ্থীৰ নিৰ্বাচনৰ দিন ঘোষণাৰ পিছতেই প্ৰতিক্ৰিয়া।